So titration related important viva questions. Okay, মানে ইয়াৰ বাহিৰে বেলেগ question আৰু নহদে তোমালোকক so প্ৰথম question টো হল what is titration, the technique with the help of which we can determine the molarity or strength of the concentration of KMnO4 solution with the help of non solution. মানে কি আমি KMnO4 যেটো তোমালোকক দিব হেতু আমি strength টো উলাম কেনেকে আমি যেটো জনা কনসেন্ট্ৰেচনৰ এটা যিকোনো তোমাক হেও দিব পাৰে কি বুলি কয় মৰসল দিব নহলিবা অক্সালিক এসিড যাব দিব ওকে এন্ড উই নো দা কনসেন্ট্ৰেচন অফ দিস কম্পোনেন্টস ওকে মানে জনাটোৰ পৰা নজানাটো উলাম এটো এনেকৈ কৈ দিবা ওকে আৰু সেকেন্ড আইব what is standard solution. Standard solution হল তোমাৰ যেটো সলিউশনৰ কনসেন্ট্ৰেচন তুমি জনা ওকে solution of non concentration is standard solution আৰু তোমালোকক যেটো প্ৰভাইড কৰা হ'ব মৰসল বা অক্সালিক এসিড হেতু তোমালোকৰ স্ট্যান্ডার্ড সলিউশনৰ ভিতৰত পৰিব ওকে কাৰণ আমি KMnO4 স্ট্রেংথটো গম নাপাম না আমি পিছত দেউলাম যেটো গম পাও হেতু স্ট্যান্ডার্ড সলিউশন ওকে থার্ড কোয়েশ্চন আছে ডিফারেন্স বিটুইন মোলারিটি এন্ড মোলালিটি ওকে এটো তোমালোকে সলিউশন চ্যাপ্টাৰত পাইছা মোলারিটিত কি হয় নাম্বার অফ মোলস অফ সলিউট পার লিটার আৰু মোলালিটিত কি হয় নাম্বার অফ মোলস অফ সলিউট পার কেজি অফ সলভেন্ট ওকে এটো চাই লবা ভালকৈ এন্ড থার্ড তোমাৰ আহিব পাৰে হোৱাট ইজ মিন বাই 3 molar solution তোমালোকক 3 molar নহদি 1 molar solution বুলি হদিব পাৰে মানে যদি 1 molar হদে কবা 1 moles of solute present in 1 liter of solution যদি হদে 3 molar solution then কবা 3 moles of solute present in 1 liter of solution okay next question what is end point এটো দিব পাৰে end point is the point or time where reaction is going to complete মানে তোমালোকৰ যেটো ওপৰত ভিউৰে দিয়া থাকিব তাত যেটো পইণ্টত মানে তলত তোমালোকে কালাৰটো ভাবা অৰ্থাৎ the time at which colorless standard solution or more salt বা oxalic acid যেটো দিয়ক হে colorless solution টো তোমাৰ যেতিয়া লাইট পিংক কালাৰ এটা এপিয়াৰ হ'ব তেতিয়া আমি যেটো পইণ্টত পাম হে পইণ্টটো আমি এন্ড পইণ্ট বুলি কম ওকে সেকেন্ডটো আছে what is indicator ওকে এইটো সোৱা what is a indicator এটা কি কৈছে substance which indicate the completion of reaction মানে কি কও যেটো দ্বাৰা আমি ৰিঅ্যাকচনটো কমপ্লিট হোৱা বুলি আমি গম পাব পাৰো এতিয়া যেটো তোমালোকক টাইট্ৰেশন দিব তাত self indicator হিচাপে আমাৰ KMnO4 কাম কৰে হদিব পাৰে what is the indicator here then কবা যে KMnO4 is the self indicator because ই নিজে এটা ইন্ডিকেটৰ হয় কাৰণ ই কালাৰ থাকে কিনে ই স্ট্যান্ডার্ড সলিউশনক পার্মানেন্ট কালার দি কিনে মানে ৰিঅ্যাকচনটো কমপ্লিট হোৱা বুলি কৈ দিয়া সো আমি এনেকা ৰিঅ্যাকচন এটা কমপ্লিট হোৱা বুলি গম পাও কাৰ সহায়ত KMnO4 ৰ সহায়ত ওকে then তোমাৰ আহিব পাৰে what types of titration this is okay this is a redox titration because ইয়াত অক্সিডেশন হয় রিডাকশন হয় অক্সিডেশন কার হয় যেটো আইরনৰ আয়ন আছে এটো Fe+ টোৰ পৰা যাব Fe3+ ওকে আৰু যেটো ম্যাঙ্গানিজ আছে হেতু প্ৰথমতে KMnO4 কি থাকে +7 থাকে আৰু পিছত গৈ +2 হয় সো ইয়াত রিডাকশন হৈছে আৰু যাৰ রিডাকশন হয় হি অক্সিডাইজিং এজেন্ট হিচাপে কাম কৰে ওকে আৰু ইয়াত যেটো আইৰনৰ অক্সিডেশন হৈছে সো ই ৰিডিউসিং এজেন্ট হিচাপে বা ৰিডাক্টেন্ট হিচাপে এনেকৈ কাম কৰিব হেতু মনত ৰাখিবা ওকে আই থিংক ইউ হেভ নন that's what আহিব পাৰে what is the oxidation state of manganese বা what is the oxidation state of iron হেতু চাইবা manganese +7 হ'ব আইৰনৰ বা ফেৰাছ +2 হ'ব ওকে দেন তোমালোকক খুদিব পাৰে why KMnO4 is colored এটো ইম্পৰ্টেন্ট কোৱেশ্চন আৰু সকলোৱে এই কোৱেশ্চনটোতে কনফিউজন হয় ওকে কালাৰ্ড হোৱা বহুত ৰিজন থাকিব পাৰে সলিউশন চ্যাপ্টাৰটো এটা ৰিজন আছে তোমালোকক সিলেবাছত নাই সেইটো নকও আন এটা ৰিজন তোমালোকে ডি ব্লকত পাইছা আই থিংক তাত যে পাইছা আনপেয়াৰ্ড ইলেক্ট্ৰন থাকিলে ডিডি ট্ৰানজিশন হয় ওকে দেন কি বুলি কয় কালাৰ এনাৰ্জি এবজৰ্ব হয় সো আমি আন এটা কালাৰ দেখা পাও বাট ইয়াত চোৱা ইয়াত কি KMnO4 ৰ ম্যাঙ্গানিজৰ অক্সিডেশন ষ্টেট হল +7 ওকে +7 যদি তোমালোকে KMnO4 ৰ ইলেক্ট্ৰনিক কনফিগাৰেশনটো উলিওৱা ওকে দেন গম পাম মই ইয়াত উলাই নেটো তাত চাবা যে তাত ডি ইলেক্ট্ৰন 0 হৈ থাকিব যদি ডি ইলেক্ট্ৰন নাথাকে তোমালোকে KMnO4 ৰ অক্সিডেশন ইলেক্ট্ৰনিক কনফিগাৰেশন চালে গম পাবা কি পাই কৈছে মই কি বুলি কয় ম্যাঙ্গানিজ +7 ৰ যদি তোমালোকে ইলেক্ট্ৰনিক কনফিগাৰেশনটো চোৱা তাত ডি ইলেক্ট্ৰন 0 হ'ব মানে ডি সাবশেলত ইলেক্ট্ৰন যদি নাথাকে দেন তোমালোকে কেনেকৈ ডিডি ট্ৰানজিশনটো হ'ব কেনেকৈ তোমালোকে কালাৰ পাবা সো হেতুটো সম্ভৱ নহয় সো ইয়াৰ ৰিজনটো বেলেগ হয় ইয়াৰ ৰিজনটো কি হয়
ডিউ টু চাৰ্জ ট্ৰান্সফাৰ সেইটো এটা এইটো মনত ৰাখি যাবা why KMnO4 is colored KMnO4 is colored due to charge transfer from oxygen to manganese কাৰণ চোৱা যেটো পাৰমাংগানেট আয়ন হ'ব তো manganese 1 2 3 and 4 ইয়াৰ মাইনাস থাকিব কি কৰে এই ইলেক্ট্ৰনটো ইয়াক দি দে ওকে manganese যেতিয়া ইলেক্ট্ৰনটো দি দিব মানে ইলেক্ট্ৰনৰ মানে ট্ৰান্সফাৰ হ'ব অক্সিজেনৰ পৰা manganese তেতিয়া কি হ'ব এনাৰ্জি ল'ব সূৰ্যৰ পৰা ইয়েলো লাইট অবজাৰ্ভ কৰিব আৰু আমি জানো যদি ইয়েলো লাইট অবজাৰ্ভ কৰে দেন কি বুলি কয় এটো সৰি ওকে ইয়েলো লাইট অবজাৰ্ভ কৰিলে তাৰ যেটো কালাৰ অবজাৰ্ভ হলে আমাৰ পাৰ্পল কালাৰ ইয়েস ইয়েলো লাইট অবজাৰ্ভ হলে আমি পাৰ্পল কালাৰ পাওঁ এটো চাব পাৰা যদি ইয়েলো লাইট অবজাৰ্ভ হয় দেন আমি পাৰ্পল কালাৰ কমপ্লিমেন্টাৰী কালাৰ হিচাপে ওকে যদি তোমাৰ ৰেড লাইট অবজাৰ্ভ হয় দেন আমি গ্ৰীন কালাৰ পাম এনেকুৱা এটা মানে এইটো এই বস্তুটো মনত ৰাখিলে ভাল ওকে সো ইয়েলো লাইট অবজাৰ্ভ হ'ব আমি পাৰ্পল কালাৰ পাম ইমান ক'ব নালাগে ডাইৰেক্ট ক'লে হ'ল why KMnO4 is colored KMnO4 is colored due to charge transfer from oxygen to manganese in the permanganate ion okay next আহিব পাৰে what is difference between molarity and strength এইটো চাই যাবা কাৰণ আমি ইয়াত molarity বা strength ওলাব লাগে ন strength মানে কি molarity আমি জানো mol per liter আৰু strength হ'ব ইয়াত gram per liter আৰু strength উলিওৱাৰ ফৰ্মুলাটো কি আছিল molarity into molar mass okay দেন তোমালোকে strength পাই যাবা সো হেতুৰ বাবে আমি molar mass জানিব লাগিব এইখিনি পাৰিলে মুখস্থ কৰি যাবা নহলে কাৰণ গণি উলিয়াওতে টাইম যাব যদি উদে molar mass of oxalic acid কাৰণ কিছুমানক more salt নিতে oxalic acid দিব পাৰে দেন তুমি কবা oxalic acid এইটো ফৰ্মুলা H2C2O4 আৰু .2H2O okay so H2C2O4 এইটো চালে আমি গম পাম 126 গ্ৰাম per mol হল oxalic acidৰ molar mass দে হেনেকৈ more saltৰ molar mass হ'ব 392 grams per mol আৰু KMnO4 অৰ্থাৎ পটাছিয়াম পাৰমাংগানেটৰ molar mass হ'ব 158 okay এটো মনত ৰাখি যাবা আৰু বেসিসিটি অফ H2SO4 এটো বহুত স্ট্ৰং এসিড হয় সো ইয়াৰ বেসিসিটি 2 হ'ব okay দেন আহিব পাৰে যে why burette is washed with KMnO4 okay so burette to চোৱা কি এটো burette আছে ন ওকাটো লগ কিবা আছে এটা আমি ইউজ কৰাৰ আগতে আমি ইয়াত প্ৰথমতে কি বুলি কয় ডিস্টিল ওয়াটাৰেৰে এটো ওয়াশ কৰিলো তাৰছত KMnO4 ঢালি কিনে ভালকৈ ওয়াশ কৰিলো কিয় এটো কৰিলে বিউৰেটৰ ভিতৰত থাকিব পৰা তোমাৰ কি বুলি কয় এয়াৰ বাবল থাকিব পৰা না বা এয়াৰ ড্ৰপস সেইবোৰ মানে নোৱা হৈ যায় বিকজ সেইবোৰ যদি তাত থাকে দেন তুমি একুৰেট ৰিডিং নাপাব পাৰা হেতু আমি ৰিমুভ কৰিবলৈ আমি বিউৰেটটো KMnO4 দি ওয়াশ কৰিলো ওকে দেন তোমালোকৰ আহিব while lower meniscus is read in oxalic acid and upper meniscus is read in KMnO4 okay lower meniscus মানে কি তৰা এটো বিউৰেট না তো টেস্টিবে হক ইয়াত তুমি যদি oxalic acid তো থৈ দিয়া দেন তুমি গম পাবা অলপ এনেকুৱা পাবা তলফালে এটো lower meniscus বুলি কয় আৰু এটো ওপৰৰ এই বস্তুটো upper meniscus বুলি কয় যেটো তো কালাৰলেস কম্পাউন্ড সো আমি পানী থলে তুমি গম পাবা এটা এনেকে কিবা এটা বস্তু কেনেকা চালে গম পাবা ওকে সো যেটো কালাৰলেস হয় oxalic acid সো আমি lower meniscus দেখা পাও সো আমি এইটোৰ পৰা ৰিডিং তো লম বাট KMnO4 কি হয় যেটো KMnO4 কালাৰ পাৰ্পল কালাৰ সো আমি অকল upper meniscus তো দেখা পাও ওকে সেইকাৰণে আমি ইয়াৰ upper meniscus তো ৰিডিংত তো ওকে তো দেন সুধিছে why more salt is prepared as primary standard solution একে কথা আমি standard solution হিচাপে more salt কি হলো ওকে এটা আহিব পাৰে because more salt কি হয় stable হয় আৰু stable হলে ই environmental moisture লগত কি কৰিব ৰিঅ্যাকশন নকৰিব আৰু ৰিঅ্যাকশন নকৰিলে ই আমি ইয়াক ইউজ কৰিব পাৰিম ভালদৰে ওকে সো মানে বেছি টাইম থলে ই ৰিঅ্যাকশন নকৰে stable হয় কাৰণে ওকে সো আমি ইয়াক standard solution হিচাপে ইউজ কৰো দেন তোমাক সুধিব পাৰে why few drops of dilute H2SO4 is added okay মানে dilute H2SO4 half test মান দিব পৰা নহলে কনসেন্ট্ৰেটেড দিলি এটুক বা দুটুক দিব পৰা তাতকৈ বেছি নিদিবা ওকে সো হেতু আমি কিয় ইউজ কৰো হেতু ইউজ কৰো টু প্ৰিভেন্ট হাইড্ৰোলাইসিস অফ ফেৰাছ সালফেট ওকে more salt তোমাৰ ফেৰাছ সালফেট থাকিব বা অ্যামোনিয়া সালফেট এই দুটা সল্ট মিলি কিনে more salt হয় সো ফেৰাছ সালফেটে যাতে হাইড্ৰোলাইসিস নহয় তাৰ বাবে আমি H2SO4 অৰ্থাৎ সালফিউৰিক এসিডটো ইউজ কৰো ওকে দেন সুধিছে why oxalic acid solution is heated okay এটো যি সকলে মানে oxalic acid এৰ কৰিবা দেন হিট কৰা হয় কিয় হিট কৰিলে কি হয় ৰেট অফ ৰিঅ্যাকশন ইনক্ৰিজ হয় তো আমি কেমিক্যাল কাইনেটিকত পাইছো যদি আমি 10 ডিগ্ৰী ইনক্ৰিজ কৰো টেম্পারেচার দেন কি হ'ব ডাবল হৈ যাব ৰেট অফ ৰিঅ্যাকশন তো সো আমি ৰেট অফ ৰিঅ্যাকশন ইনক্ৰিজ কৰিবলৈ আমি oxalic acid টো হিট কৰো ওকে দেন আহিব পাৰে what is more salt okay এটো কৈ দিবা more salt ফৰ্মুলা FeSO4 তাৰছত NH4
whole 2 SO4.6H2O আৰু এইটো ডাবল সল্ট কিয় হয় কাৰণ ফেৰাছ সালফেট আৰু এমোনিয়াম সালফেট দুটা সল্ট মিলি কিনে এইটো সল্ট হয় আৰু এটা কথা কওঁ 1 মিনিট এইটো ইয়াত হে কৈছে ইট ক্যান কমপ্লিটলি ডিসোসিয়েট ইন ওয়াটাৰ এইটো পানীত দিলে ডিসোসিয়েট হৈ যায় ফেৰাছ আয়ন হক সালফেট আয়ন বা এমোনিয়াম আয়ন এনেকৈ ভাঙি যায় সো আমি ফেৰাছ আয়নটো কি বুলি কয় আমাৰ যেটো ৰিঅ্যাকশন আছে এই ধৰা এইটো ৰিঅ্যাকশনে ফেৰাছৰ পৰা ফেৰিক হৈ আছে ওকে সো ৰিঅ্যাকশনত আহিব পাৰে ওকে এটো মানে ডিসোসিয়েট হৈ যায় সকলোবোৰ আয়ন এটো মনত ৰাখিবা দেন দিছে ৰাইট দা আয়নিক ইকুৱেশ্যন অফ মোৰ সল্ট বা মোৰ সল্টৰ লগত কৰা টাইট্ৰেশনত কোনটো ইকুৱেশ্যন ইউজ কৰা এইটো ইকুৱেশ্যনটো কেনেকৈ বনাই আৰু মই সাইডত কৰি দেখো আই থিংক তোমালোকে জানা এইটো চালে গম পাবা মই কৰি নেদেখাও প্ৰথম পাৰমাংগানেট আয়ন লবা পাৰমাংগানেট আয়ন ইয়াত +7 ৰ পৰা কিমান গৈ আছে +2 ওকে যেহেতু 4টা অক্সিজেন পাইছা সো 4টা H2O ইয়াত এড কৰিছা 4 to the 8 8টা হাইড্ৰোজেন পাইছা কাৰণে 8টা H+ এড কৰিছা আৰু 5টা ইলেক্ট্ৰন ট্ৰান্সফাৰ ওকে হেনেকে আই থিংক ক্লাস 11 ত পাইছা কেনেকৈ ব্যালেন্সিং কৰে দেন ইয়াত ফেৰাছৰ পৰা ফেৰিক হৈছে এটা ইলেক্ট্ৰন এড কৰি দিছো 5 ৰে মাল্টিপ্লাই কৰি এইখিনি ব্যালেন্স কৰি লৈছো ওকে সেইখিনি মই গভীৰভাৱে ক'ব নাযাওঁ ওকে তোমালোকে গম পাবা সো হেনেকে অক্সালিক এসিডৰ বাবে এটো হ'ব চাইলা ভালকৈ ওকে অক্সালিক এসিডৰ বাবে এনেকৈ কৰিম আমি তোমালোকে যে কৰিছা গম পাবা ওকে দেন মানে এইটো ফাইবাৰত নুহুদিব পাৰিম জাস্ট তোমালোকে হুদিব পাৰে যে অক্সিডেশন ষ্টেট অমুকত কিমান হয় অমুকত কেনেকুৱা হয় ওকে এইটো তোমালোকে থিওৰিখিনি লিখিলে এইখিনি লিখিব লাগিব সেইকাৰণে মই দিছো দেন তোমালোকক হুদিব পাৰে why HCl is not used in titration with KMnO4 yes আমি H2SO4 ইউজ কৰো বাট HCl কিয় ইউজ নকৰো কাৰণ আমি জানো যে KMnO4 এটা বহুত ষ্ট্ৰং অক্সিডাইজিং এজেন্ট হয় আৰু ই HCl ক কি কৰিব পাৰে অক্সিডাইজ কৰি হাইড্ৰোজেন আঁতৰাই অক্সিডাইজ কৰি কিনে কি কৰিব পাৰে ক্লোৰিনলৈ ইয়াক ৰূপান্তৰ কৰিব পাৰে গতিকে আমি এটো নকৰো বিকজ এটো কৰিলে আমি এটো কোন কেনেকৈ ৰিঅ্যাকশন কৰিব নোৱাৰিম ওকে দেন তোমাক সুধিছে হোৱাট ইজ নৰ্মেল সলিউশন এটো আই থিংক সলিউশন চেপ্টাৰ পাইছা নাম্বাৰ অফ গ্ৰাম ইকুইভ্যালেন্ট প্ৰেজেন্টেড 1 লিটাৰ অফ সলিউশন তেতিয়া আমি পাম নৰ্মেল সলিউশন 1 নৰ্মেল সলিউশন দেন তোমালোকক সুধিব পাৰে হোৱাট ইজ ইকুইভ্যালেন্ট মাছ অফ KMnO4 অক্সালিক এসিড মোৰ সল্ট ইকুইভ্যালেন্ট মাছৰ ফৰ্মুলা কি আছিল অক্সালিক এসিডৰ 126 হয় আৰু এই ইকুৱেশ্যনটো চালে গম পাবা যে ইয়াৰ n ফ্যাক্টৰ 2 হয় এনেকৈ মোৰ সল্টৰ ওকে ইয়াৰ n ফ্যাক্টৰ 1 হয় আৰু KMnO4 158/5 হ'ব এনেকৈ তোমালোকে উলাই ল'ব পাৰা ওকে দেন এটা কোৱেশ্চন সুধিব পাৰে হোৱাট ইজ পাৰমেংগানোমেট্ৰি এইটো একো নহয় টাইট্ৰেশন বাই ইউজিং KMnO4 ইজ কল্ড পাৰমেংগানোমেট্ৰি ওকে দেন তোমালোকক সুধিব পাৰে why burette with rubber coke should not be used in titration okay titrationত যেটো কক হয় হেটা আমি রাবাৰৰ ইউজ কিয় নকৰো ওকে বিউৰেটত তোমালোকে গম পাবা কাৰণ এই ৰাবাৰৰ কোকটো ন অক্সিডাইজ হ'ব পাৰে বিকজ আমি জানো যে KMnO4 বহুত ষ্ট্ৰং অক্সিডাইজিং এজেন্ট হয় ওকে বাট প্লাষ্টিক ইউজ কৰনা প্লাষ্টিকক কেনেকৈ কৰিব দেন sometimes brown PPT is formed during titration কৰি আছা লাইট পিংক পাব লাগে বাট কি পাই গলা brown PPT formation why এটো হয় due to insufficient quantity of H2SO4 আমি লাগাতকৈ বেছি H2SO4 বা কম যদি মানে যেটো সাফিসিয়েন্ট হয় হেতুতকৈ যদি কম বেছি পৰিমাণে এড কৰি দেন এটো ফৰ্মেশন হ'ব সো আমি যদি সালফিউৰিক মানে কনসেন্ট্ৰেটেড টেষ্ট কৰি দেন এটো বলবা এটো বা দুটো দিম আৰু যদি আমি ডাইলুট টেষ্ট কৰো হাফ টেষ্ট দিম ওকে হাফ টেষ্ট দিব লাগে নিয়মতে ওকে এটো দিম মানে কম বেছি পৰিমাণ হলে তোমালোকে মানে এক্সাক্ট কালাৰটো নাপায় এই কম্পাউণ্ডটো ফৰ্মেশন হৈ কিনে ব্ৰাউন PPT পাব পাৰা ওকে এইখিনি আছে কোৱেশ্চন আৰু বেলেগ কোৱেশ্চন হোদা চান্স নাই আৰু টাইট্ৰেশনৰ পৰা কোৱেশ্চন বেছিকৈ হোদে 5 সো মই এইখিনি কৈছো ওকে থ্যাংক ইউ থ্যাঙ্কস ফৰ ওয়াচিং